1966 চনত কোনে বোমা পেলাইছিল অশান্ত মিজোরামত? বর্তমানৰ কংগ্ৰেছৰ নেতা সচিন পাইলটৰ পিতৃ রাজেশ পাইলটে মিজোরামত অর্থাৎ আইজলত মিজোরামৰ রাজধানীত বোমা বর্ষণ কৰিছিল নেকি? সুদীর্ঘ 57টা বছৰৰ অন্তত পুনৰবাৰ সেই 1966 চনৰ পৰা আজিৰ তাৰিখলৈকে সেই মিজোরাম বম্বিঙৰ বাহি মিজোরামৰ গোলা বোমা বৰ্ষণৰ হিতে প্ৰসংগটো আকৌ হঠাৎ চৰ্চালৈ আহিছে। সেই দিনটো আকৌ প্ৰাসংগিক হৈ পৰিছে যিদিনা 5 মাৰ্চ 1966 চনত ইণ্ডিয়ান এয়াৰফৰ্চে বোমা বৰ্ষণ কৰিছিল আইজলত। তেতিয়া মিজোরাম যথেষ্ট এটা অশান্ত পৰিৱেশৰ মাজত আছিল, যথেষ্ট বিদ্ৰোহীয়ে তাত এটা বিদ্ৰোহে গঢ় লৈ উঠিছিল, বা MNFৰ বিদ্ৰোহীয়ে তেতিয়া আসাম ৰাইফলছৰ হেডকোৱাৰ্টাৰত এক প্ৰকাৰ আগ্ৰাসন কৰি গোটেই কব্জা কৰিবলৈ লৈছিল। বৰ্তমান MNF শান্তি চুক্তি হ'ল, MNF বৰ্তমান MNFৰ চৰকাৰ আছে মিজোৰামত। কিন্তু সেই দিনটোৰ কথা লৈ আকৌ এতিয়া শেহতীয়াকৈ ৰাজনীতি গৰম হৈ পৰিছে। বাকযুদ্ধ চলিছে কংগ্ৰেছ আৰু বিজেপিৰ নেতাৰ মাজত, কিন্তু প্ৰসংগ কেনেকৈ আৰম্ভ হ'ল এই বিষয়টোলৈ আপোনালোকক লৈ যাবলৈ বিচাৰিম। অমিত মালভিয়া হৈছে বিজেপিৰ আই টি চেলৰ মুৰব্বীগৰাকী। তেওঁ শেহতীয়াকৈ নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টত তেওঁ লিখিছে যে মিজোৰামত যেতিয়া বম্বিং হৈছিল, যেতিয়া ইণ্ডিয়ান এয়াৰফৰ্চৰ IAFৰ প্লেনে যেতিয়া বম পেলাইছিল আইজলত, সেইদিনা 5 মাৰ্চ 1966 চনৰ সেই দিনটোত সচিন পাইলটৰ পিতৃ রাজেশ পাইলটে সেই প্লেনখনত আছিল, বা সেই রাজেশ পাইলটে সেই প্লেনখন উড়াইছিল। লগত আছিল সুরেশ কালমাডি, আন এগৰাকী কংগ্রেস নেতা। এই দাবি করার পিছতে এতিয়া রাজনীতিত বিশেষকৈ যথেষ্ট গরম হৈ পৰিছে প্রসঙ্গরে রাজনীতি। সেইখিনি সময়ত প্রধানমন্ত্রী আছিল ইন্দিরা গান্ধী, যেতিয়া মিজোরামত বম্বিং কৰিবলগীয়া এটা পরিবেশ হৈছিল। আর মিজোরামত ইতিমধ্যে কৈছোঁ যে তেতিয়া MNFৰ বিদ্রোহে এটা চূড়ান্ত রূপ লৈছিল। পিছলৈ দুয়োগৰাকী নেতা রাজেশ পাইলট আৰু সুরেশ কালমাডিক এক প্ৰকাৰ পুৰস্কৃত কৰিছিল বুলি টুইটাৰত, অৰ্থাৎ বৰ্তমানৰ এক্স আৰু পূৰ্বৰ টুইটাৰত লিখিছে অমিত মালভিয়াই। লগতে কলে ইন্দিৰা গান্ধীয়ে তেওঁলোকক উত্তৰ পূবৰ নিজৰ মানুহৰ ওপৰত বোমা বৰ্ষণ কৰাৰ বাবে তেওঁলোকক, অৰ্থাৎ সুরেশ কালমাডি আৰু ৰাজেশ পাইলটক সন্মানিত কৰিছিল, ৰাজনীতিলৈ তেওঁলোকৰ বাট মুকলি কৰি দিছিল। এয়া বিজেপিৰ আই টি চেলৰ মুৰব্বী অমিত মালভিয়াৰ কথা। আচলতে এই প্ৰসংগটো আহিল ক'ৰ পৰা? এই প্ৰসংগটো শেহতীয়াকৈ আকৌ উত্থাপন হ'ল যেতিয়া মণিপুৰৰ হিংসা বা মণিপুৰৰ ন' কনফিডেন্স মোচনৰ উত্তৰ দি থকা অৱস্থাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সদনত সেই দিনটোৰ কথা সকলোকে মনত পেলাই দিলে, যেতিয়া উত্তৰ পূৰ্বাঞ্চলৰ এখন ৰাজ্য মিজোৰামৰ ওপৰত, নিজৰ মানুহৰ ওপৰতে ইণ্ডিয়ান এয়াৰফৰ্চৰ বম্বিং হৈছিল। কংগ্ৰেছক জগৰীয়া কৰি, কিয়নো তেতিয়া প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী আছিল, কংগ্ৰেছক জগৰীয়া কৰি এই গোটেই প্ৰসংগটো টানি আনি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছিল যে উত্তৰ পূৰ্বাঞ্চলক আচলতে কংগ্ৰেছে কেনেকুৱা এটা দৃষ্টিভংগীৰে চাইছিল। এই কথাখিনিৰে কংগ্ৰেছক এক প্ৰকাৰ থকা সৰকা কৰিছিলে প্ৰধানমন্ত্ৰীয়ে, সেয়া 10 আগষ্টৰ দিনটোত, যেতিয়া ন' কনফিডেন্স মোচনৰ উত্তৰ দি আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু তাৰপিছত অমিত মালভিয়াৰ এই পোষ্ট বা এই ছ'চিয়েল মিডিয়া একাউণ্টত তেওঁ জগৰীয়া কৰিলে পোনপটীয়াকৈ ৰাজেশ পাইলটক, যি ৰাজেশ পাইলট হৈছে বৰ্তমানৰ কংগ্ৰেছ নেতা সচিন পাইলটৰ পিতৃ। কিন্তু ইমানতে জানো ক্ষান্ত থাকিব সচিন পাইলট? সচিন পাইলট বৰ্তমান ৰাজস্থান কংগ্ৰেছৰ নেতাগৰাকী বা পূৰ্ব ৰাজস্থানৰ উপ মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ উভতি ধৰিলে, অমিত মালভিয়াক উভতি ধৰিলে গোটেই প্ৰসংগটোত। এই টুইটটো চাওক, সচিন পাইলটে লিখিছে, আপুনি ভুল তথ্য দিছে, এগৰাকী ইণ্ডিয়ান এয়াৰফৰ্চৰ পাইলট হিচাপে মোৰ দেউতাই বম পেলাইছিল ঠিকেই, কিন্তু তেতিয়াৰ পূব পাকিস্তানত 1971ত 71ৰ তেতিয়াৰ পূব পাকিস্তানত ভাৰত পাকিস্তান যুদ্ধৰ সময়ছোৱাত সেই বম্বিং হৈছিল, 5 মাৰ্চ 1966 চনত নহয়। লগতে এখন চাৰ্টিফিকেটো আপলোড কৰিলে সচিন পাইলটে, নিজৰ পিতৃৰ এখন চাৰ্টিফিকেট। সচিন পাইলটে লগতে লিখিছে যে সেয়া 5 মাৰ্চ 1966 চনৰ বম্বিঙৰ ঘটনা, আৰু তেওঁৰ পিতৃ ইণ্ডিয়ান এয়াৰফৰ্চত তেওঁৰ পিতৃ কমিশ্যন হৈছিল, অৰ্থাৎ তেওঁ নিযুক্ত হৈছিল 29 অক্টোবৰ 1966 চনত, অৰ্থাৎ
কিছু মাহৰ এটা অন্তৰ আছে বুলি শচীন পাইলটে দাবী কৰি তেওঁৰ পিতৃৰ সেই নিযুক্তি পত্ৰখন বা কমিশ্যন হোৱাৰ সেই পত্ৰখন তেওঁ ছ'চিয়েল মিডিয়াত আপলোড কৰিলে। তেতিয়া ৰাষ্ট্ৰপতি ভি ভি গিৰিয়ে প্ৰদান কৰা সেইখন চাৰ্টিফিকেট আপলোড কৰি শচীন পাইলটে লগতে ক'লে যে তেওঁৰ পিতৃয়ে 80ৰ দশকত মিজোৰামৰ এগৰাকী ৰাজনৈতিক নেতা হিচাপে মিজোৰামত শান্তি স্থাপনৰ ক্ষেত্ৰত এটা ভূমিকা লৈছিল। কিন্তু অমিত মালভিয়াৰ কথাখিনি নচাট কৰি ক'লে যে অমিত মালভিয়াই দাবী কৰাৰ ধৰণে তেওঁ বম পেলোৱা নাছিল। এয়া শচীন পাইলটে গোটেই অভিযোগ খণ্ডন কৰি শচীন পাইলটে এইখিনি কথা স্পষ্ট কৰি নিজৰ একাউণ্টত দাগি ধৰিলে পিতৃৰ কমিশ্যন হোৱাৰ দিনটোৰ কথা। অৰ্থাৎ বম্বে গৈছিল 5 মাৰ্চ 1966 চন আৰু তেওঁৰ পিতৃ শচীন পাইলটৰ মতে তেওঁৰ পিতৃ কমিশ্যন হৈছিলে অৰ্থাৎ ইণ্ডিয়ান এয়াৰফৰ্চলৈকে তেওঁ নিযুক্ত হৈছিলে, তেওঁ নিয়োজিত হৈছিলে 29 অক্টোবৰ 1966 চনত। যিয়ে নহওক, দুই পক্ষৰ এই দুয়োটা দাবী, এফালে অমিত মালভিয়া বিজেপিৰ আই টি চেলৰ মুৰব্বীগৰাকীৰ সেই দাবীক লৈ যথেষ্ট চৰ্চা আৰু তাৰ পিছতে শচীন পাইলটে ধৰিলে উভতি মুঠৰ ওপৰত এই প্ৰসংগটোক লৈ যথেষ্ট এটা গুৰুত্বপূৰ্ণ সেইখিনি সময় আছিল মিজোৰামত। হয়তো মিজোৰামে আজিও সেই সময়খিনি 1966 চনৰ সেই সময়খিনি হয়তো মিজোৰামবাসীয়ে আজিও পাহৰা নাই। সেই প্ৰসংগটোক লৈ এই ধৰণে এতিয়া কংগ্ৰেছ আৰু বিজেপিৰ এই নেতা দুয়োগৰাকীৰ মাজত চলিছে বাকযুদ্ধ।